মোৰ কোনো দাপোন নাই, মোৰ কোনো আপোন নাই, মোৰ কোনো উকনি নাই, মোৰ কোনো উফি নাই, মোৰ কোনো ফণি নাই, মোৰ কোনো চুলি নাই। মই হৈছো তপা মস্ত। ঐ মস্ত মস্ত ঐ শুনিছনে নাই? ওলা ঐ জলদি ওলা। সৰস্বতী পূজা কি আজি চাবি নে বেলেগ দিনা চাবি? হা আৰে অঞ্জলি দিয়াৰ সময় হৈ গ'ল। ওলা ওলা ওলা, বেছি দেৰি নকৰ। মস্ত ভাই কি চালিয়াটো ওলাই আহিছ বে। অঞ্জলি বাৰু ঠিক আছে, কিন্তু স্বয়ম্বৰৰ সময়খিনি পাৰ হ'ব নালাগে। আজিৰ দিনটোত দীঘলী পাৰত যথেষ্ট ভিৰ লাগে। পাৰ্কিঙৰ কাৰণে জাগা বুক কৰি ৰাখিছতো? যদিহে ৰাখিছ তেতিয়াহ'লে আৰু পলম নকৰোঁ আৰু বৈ, জল্দি বৈ। আৰে পাৰ্কিং বুক আছে তোৰ তাতে, চিন্তা নকৰ, মোৰ পুৰা ঠিক কৰা আছে। বৈ বৈ বৈ, জল্দি বৈ জল্দি বৈ। ঐ শুনচোন, চেলাৰীটো আচৰি ৰচোন। ক'ব নালাগে ভাই, চেলাউৰি আচুৰি জাকাচ ভাৱে চেলাউৰিত জেলো লগাই ললো। খালি আজি কামটো সিজিলেই হ'ল আৰু। বৈ বৈ বৈ, ৰ'ব নালাগে আৰু বৈ। এইবাৰো একো নহ'ল, গোটেই দীঘলী পাৰ ঘূৰিলো, কোনো এজনী ছোৱালী ছিংগল হিচাপে নাপালোঁ। সকলোবিলাকে খালি যোৰা পাতি দীঘলী পাৰটো ভৰাই বহি আছিল। মইহে কাকো ছিংগল ৰূপত নাপালোঁ। শ্বিট। হেই চিন্তা নকৰ ভাই, এই সৰস্বতী পূজাৰ দিনা যে বহিবলৈ পাইছোঁ এই ৰেষ্টুৰেণ্টখনত, সেইটোৱে বহুত। ঐ সেইফালে চা, ছোৱালী এজনী অকলে আহি আছে। সাৱধান ভাই, এইবাৰ তই চান্সটো মিছ নকৰিবি। তই নিজকে পুষ্পা বুলি ভাব, ঝুকেগা নাই। आँख मारे के लड़की आँख मारे के लड़की आँख मारे दिल धड़काए। একে চৰে চকু বাহিৰ কৰি দিম, চিনি পোৱা নাই মোক? চুলিত ধৰি বগৰাই পেলাম। মোৰতো চুলিয়েই নাই। আপোন সালা ঝুকেগা নেই। তই এনেকে নামানিবি ন? ন' কমপ্লেইন, ন' এফেয়াৰ, ডাইৰেক্ট জেইল। তহঁতৰ নিচিনা মানুহবিলাকৰ কাৰণেই আমি ছোৱালীবোৰ বাহিৰত ওলাব নোৱাৰা হৈ গৈছোঁ। তহঁতৰ ঘৰত কি মা ভণ্টি নাই নেকি? পুলিচক মাতিছোঁ এতিয়াই, ৰ। পুলিচকনো কিয় মাতিব লাগে? মোৰ ভুল হৈ গ'ল, ক্ষমা কৰি দিব। মই আজিৰ পৰা কোনো ছোৱালীকেই নাচাওঁ, ছোৱালীটো বাদ দিয়ক, মই নিজৰ চেহেৰাও নাচাওঁ। মোৰ ভুল হৈ গ'ল, ক্ষমা কৰি দিব। মদন, মদন ক'ত আছ তই? তোৰ এই পুষ্পাৰ পল্লাত পৰি মই বহুত বিপদত পৰিছোঁ, বচাৰে। মদন। মস্ত, মোৰ ইমাৰ্জেঞ্চি কাম এটা আহিল। কিন্তু তই বাদ নিদিবি, তই ফায়াৰ হয় ফায়াৰ, ঝুকেগা নাই। মদন, তোৰ নিচিনা বন্ধু থাকিলে শত্ৰুৰ আৰু বেলেগকে প্ৰয়োজন আছেনে? আমি ছোৱালীবোৰ কোমল হ'ব পাৰোঁ, কমজোৰ নহয়। সময় সাপেক্ষে আমি কালিৰ ৰূপো ধাৰণ কৰিব পাৰোঁ, বুজি ল'বি ভালকে।